নমস্কাৰ আজিৰ ভিডিঅটো আৰম্ভ কৰিলো আৰু আজি ওচৰৰে বাইদেউজনী ঘৰত খাবলৈ আহিছো বিহু খাবলৈ মাতিছে তাকে আজি কি কি খুৱাই ভিডিঅটো আপোনাক দেখুৱাই গৈ থাকিম আৰু প্ৰথমতে দেখুৱাই যাওঁ ডাল পুৰি বনাই আছে কেনেকৈ বনাইছে দেখাওঁ আৰু ভিডিঅটো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এটা কৰিব আপোনালোকে আৰু বলক বাকীখিনি ভিডিঅ' আৰম্ভ কৰোঁ এতিয়া ৰাতি প্ৰায় 10টাই বাজিলে বনোৱা আৰম্ভ হৈ আছে মটৰ দালি ইয়াত কি দিছে আৰু আৰু এয়া আটা নে ময়দা আটা মাৰি লৈছে এয়া আটা এনেকে এয়া বনাই তাৰ ভিতৰত সোমোৱাই দিব এতিয়া আৰু তাৰপিছত এনেকে কেনেকে সোমাইছে এইটো এনেকে সোমোৱাই দিব আমাৰ শান্তি বাইদেউ বনাই আছে এইটো চাওক আৰু তাৰপিছতে বেলিব ধুনীয়াকে অকমান তেলটো লগাই ধুনীয়াকে বেলিছে ৰুটিটো আৰু এইফালে এয়া কেৰাহী চালি থৈছে জুইত বনাই আছে ধুনীয়াকে তেলটো গৰম হলে এয়া দিব আৰু খাবলৈ বাৰু খাই পোৱা নাই টেষ্টটো গম পোৱা নাই মই এতিয়ালৈকে খাই পেলাই গম পাম অকমান দাঁত দাঁতকে বেলা হৈছে ন ৰুটিটো দাঁত দাঁতকে বেলিব লাগে বনোৱা মানুহৰ সংখ্যা কিমান এইফালে চবেই বনাই আছে আৰু এতিয়া চাকে গান বাজনা অকমান হব এয়া বনাই বনাই গৈ আছে এনেকে বনাব লাগে ন গোল হৈ যায় ন এতিয়া এইটো কি ধুনীয়া হৈছে গোল অ দালি আছে বুলি গম নাপায় এনেকেতো আলুটো বনাব পাৰি ন আলু পৰঠা এফালে কেৰাহী তেল গৰম হৈ গ'ল ধুনীয়াকে ফুলি গৈছে কত যোৱা কিয় মিঠা টক দি খাইও ভাল লাগিব তাই ইমান ধুনীয়াকে বহি আছে ইমান ধুনীয়া ছোৱালীজনী উঠাই থৈ দিছো অ হাঁহিটো বৰ ধুনীয়া লাগিছে অ খুব ধুনীয়া অ এইটো এইটো চাওক টেকেলি মন্তি অ এয়া মাত্ৰ গৈছে ভিডিঅ' উঠিব কাৰণে জাষ্ট ভিডিঅ'ৰ কাৰণে পুৰি বনাইছে বুলি কিমানখিনি হৈছে গ কিমানখিনি হৈছেগে আৰু কমল দাৰ আশু আৰোগ্য কামনা কৰিছো তেখেতে সোনকালে যাতে আকৌ সুস্থ হৈ উঠে আৰু যাতে এইদৰে চলি থাকে সেয়ে আমি কমল দাৰ আশু আৰোগ্য কামনা কৰি আজি অনুষ্ঠান আৰম্ভ কৰিব ওলাইছো ডালপুৰি প্ৰথম প্ৰথম অপেনিং মোৰ ল'ৰা লোভত থাকিব পৰা নাই খাবলৈ আহি গৈছে বহুত ভাল লাগিলে এজনৰ ইমান আকৌ ছোৱালী নাপায় I'm gonna go to the